তথা বিদ্যালয়ৰ সমূহ সদস্য আজি এটা মই কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম কাঞ্চনজংঘাৰ বুৰঞ্জী। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মই কাঞ্চনজংঘা মই অভ্ৰভেদী বীৰ, মোৰ জতা ঝৰি ঝৰি নিজৰি নিজৰি বয় নিগৰি নিগৰি অবিৰল কল কল। শৈলজা পয়োধৰ পীযুষ সলিলা সুৰধনী গংগা, প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অন্দনী জুৰি মোৰ আলোক নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি। মোৰে আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত। সন্ধিয়াই সন্ধিয়াই বেবী বিদায় গানে দিগন্ত কৰে মুখৰিত। উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰৰ ছয়া মায়া কাচোনেৰে কাছে পহেলিকাময়ী সমন আছে। কুটচ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা শৈলবালা দৰে কস্তুৰী গন্ধা। অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ফেৰি ভৱিষ্যতলৈ যায়। মোৰে জোহালত বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয় কল্পনা লংঘা বহি শুনো মই কাঞ্চনজংঘা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদত অৰ্থ। প্ৰকৃতিৰ অভিনয় মানৱী পুতলা আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা। হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা। ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি মানৱীয়ে নাচে এই ভাৰতৰ মঞ্চত। যুৱকাল বাজনাৰে গঢ়ি লৈ সংগত পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা নাচি নাচি উৰুৱাই শুনোৱালি ধূলা। সেই ধূলিৰেই ঢাক খাই পুৰণি ভংগা। ডুক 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 ডম্বৰু বাজে মোৰে চোতালতে নিতে ত্ৰাম্বক নাচে বাজে ৰুদ্ৰতাল নাচে মহাকাল অভিনৱ তাণ্ডৱ বিপদ বিভংগ উলম্ব বিলম্ব। মুদ্ৰাত জ্বলি উঠে সৃষ্টিৰ ইংগিত ডম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত। নয়নৰ দৃষ্টি তালুক দৃষ্টি মানৱৰ কল্পনাত সেই জ্যোতি প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি। ডুক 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 ডম্বৰু বাজে সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে সৃষ্টিৰ আদি সৃষ্টি অনাদি সৃষ্টিৰ চক্ৰ মন্ত্ৰিত কৰি গৈ প্ৰলয়ৰ চক্ৰ সৃষ্টিয়ে সৃষ্টি চলে অহোৰাত্ৰি প্ৰলয়ৰ সৃষ্টিৰ যুগে যুগে মাতৃ। জীৱন জীৱন মাথো অনন্ত জীৱন স্ফৰণ স্ফুৰণ মাথো অনন্ত স্ফুৰণ ঘূৰণ ঘূৰণ মাথো অনন্ত ঘূৰণ। মৰণে জ্ঞান দিয়ে মহান জীৱন। ধ্বংস ধ্বংস ক'ত ধ্বংস জ্বলাই ধ্বংসতে সৃষ্টি পাতনি পেলায়। ঘূৰ প্ৰলয়ৰ তৰংগাঘাতত জলদৰ ধৰ্ষণত সৃষ্টিৰ বিদ্যুৎ ইংগিত জাগে। সৃষ্টিৰ মেঘৰ আগে সুগভীৰ গাজনি গাজে সৃষ্টি সৃষ্টি বুলি ডুক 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 ডম্বৰু বাজে চৰাচৰ সৃষ্টিৰ অমিত মংগা শুভ্ৰকে কি মই কাঞ্চনজংঘা। ধন্যবাদ।